নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, লগতে মোৰ আই মাতৃসকল, কেনে আছে আপোনালোক? আশা কৰোঁ ভালে আছে। আজি মই আপোনালোকৰ ওচৰত দাঁতৰ আলুৰ পৰা তেজ ওলোৱাৰ ভাল কৰা কেইটামান ঘৰুৱা উপায় লৈ আহিছোঁ। দাঁতৰ পৰা আমাৰ তেতিয়া তেজ ওলায় যেতিয়া ভিটামিন চিৰ অভাৱ হয়। আহক, আমি জানো দাঁতৰ আলুৰ পৰা তেজ ওলোৱা কেনেকৈ ভাল হয় তাৰে কিছুমান ঘৰুৱা উপায়। প্ৰথম উপায়টো হ'ল বেছি টেঙা ফল খাব লাগে, যেনে কমলা, নেমু টেঙা, জলফাই আদি, আৰু বেছিকৈ সেউজীয়া শাক পাচলি খাব লাগে। এনেকুৱা কৰিলে যি দাঁতৰ আলুৰ পৰা যে আমাৰ তেজ ওলায় সেইটো ভাল হয়। দ্বিতীয়তে, গাখীৰ সেৱন কৰিলেও দাঁতৰ আলুৰ পৰা যি তেজ ওলায় সেইটো বন্ধ হয়। গাখীৰত কেলছিয়াম থাকে, বা গাখীৰেৰে বনোৱা বস্তু খাব লাগে, যেনে মিঠাই, পনীৰ, এইবোৰ বস্তু খাব লাগে। তৃতীয়তে, কেঁচা শাক পাচলি খাব লাগে। চতুৰ্থতে, আপোনালোকে অলপ বেকিং চ'ডাৰ লগত পানী মিহলাই অলপ কুহুমীয়া গৰম কৰি কুলুকুলু কৰিলেও আপোনালোকৰ যি দাঁতৰ আলুৰ পৰা তেজ ওলায় সেইটো ভাল হয়। পঞ্চমতে, আপোনালোকে যদি লঙৰ তেল বনায়, আপোনাৰ যিখিনি দাঁতৰ আলু সেইখিনি ঠাই যদি আপোনালোকে হাতেৰে মাছাজ কৰে, তেনেহ'লেও আপোনালোকৰ যি দাঁতৰ আলুৰ পৰা যি তেজ ওলায় সেইটো ভাল হ'ব। ষষ্ঠতে, কুহুমীয়া গৰম পানীত অলপমান নিমখ মিলাই কুলুকুলু কৰিলেও আপোনালোকৰ যি দাঁতৰ আলুৰ পৰা তেজ ওলায় সেইটো আপোনালোকৰ বহু সোনকালে ভাল হ'ব। সপ্তমতে, মালিচ কৰিব লাগে হাতেৰে। আপোনালোকে যদি সদায় হাতেৰে অলপ সময় যদি আপোনাৰ দাঁত মালিচ কৰে, তেনেহ'লেও আপোনালোকৰ যি দাঁতৰ আলুৰ পৰা তেজ ওলোৱা সেইটো আপোনালোকৰ ভাল হ'ব। অষ্টমতে, দাঁত ভালকৈ চাফা কৰিব লাগে। নিতৌ ৰাতিপুৱা আৰু ৰাতিপুৱা শুবলৈ যোৱাৰ সময় আগতে আপোনালোকে সদায় দাঁত ব্ৰাছ কৰিব, তেতিয়াহ'লেও চাব আপোনালোকৰ যি দাঁতৰ আলুৰ পৰা তেজ ওলোৱা সমস্যা সেইটো আপোনালোকৰ নাইকিয়া হ'ব। নৱমতে, যি শোৱা কাপোৰ আছে, শোৱা কাপোৰৰ লগত অলপমান ঘি মিহলাই আপোনালোকৰ দাঁতত যদি অলপ সময় মালিচ কৰে হাতেৰে, তেনেহ'লেও আপোনালোকৰ যি দাঁতৰ আলুৰ পৰা তেজ ওলোৱা সেইটো আপোনালোকৰ ভাল হ'ব। দশম উপায়টি হ'ল গোলমৰিচ আৰু নিমখ। আপোনালোকে অলপমান গোলমৰিচ ল'ব, লগতে অলপমান নিমখ ল'ব, অলপমান পানী মিহলাই আপোনালোকে যদি দাঁতৰ যদি মালিচ কৰে, তেনেহ'লেও আপোনালোকৰ যি দাঁতৰ আলুৰ পৰা তেজ ওলোৱা সেইটো ভাল হ'ব। আপোনালোকক যদি মই দিয়া উপায়কেইটা আপোনালোকক ভাল লাগিছে, তেনেহ'লে মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল। আৰু আগলৈ ভিডিঅ' চাব বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে তাৰ ওচৰত থকা বেল আইকনখন প্ৰেছ কৰি দিব। ধন্যবাদ।